এক অক্টোবৰৰ পৰা সলনি কৰা হ'ব গাড়ীৰ ড্ৰাইভিং লাইচেঞ্চ আৰু লগতে আৰ চি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, ডেট মিনচ আৰ চি সলনি কৰা হ'ব। গতিকে কি সলনি কৰা হ'ব, কেনেকৈ সলনি কৰা হ'ব, আজি এই ভিডিঅ'টোত আপোনালোকক ক'ম। এতিয়ালৈকে যদি লাইক কৰা নাই তেনেহ'লে এতিয়াই লাইক কৰি দিয়ক, আৰু ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰা, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। এতিয়া আহক আমি জানি লওঁ কি কি সলনি কৰা হ'ব এক অক্টোবৰৰ পৰা। এক অক্টোবৰৰ পৰা আপোনাৰ বহুত বহুত কঠিন এটা নিয়ম আহি আছে, আৰু আপোনাৰ এক অক্টোবৰৰ পৰা সলনি কৰা হ'ব আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ, আৰু ড্ৰাইভিং লাইচেঞ্চত নতুন এটা কোড সংযোগ কৰা হ'ব, আৰু ইয়াত ৰেজিষ্ট্ৰেশ্যন আৰ চি কাৰ্ডো সলনি কৰা হ'ব। কি সলনি কৰা হ'ব আজি এই ভিডিঅ'টোত আপোনালোকক ক'ম। ইয়াত প্ৰথমে সৰু সৰুকৈ লিখা আছে, বদল যাই বাহন চালক ধ্যান দি নয়া মটৰ ভেহিকল এক্ট 2019 লাগু হোনে কে বাদ আপ আপকা ড্ৰাইভিং লাইচেঞ্চ ইয়ানি গাড়ি কা রেজিস্ট্রেশন সার্টিফিকেট ইয়ানি আর সি ভী বদল যায়গা। দরসাল 1 অক্টোবর, 1 অক্টোবর সে 2019 যে ওর আর সি কো তো ইয়াত চাওক আপুনি কেনেকৈ আৰ চি সলনি কৰা হ'ব। আগতে আপুনি আৰ চিৰ ওপৰত যেনেকুৱা ধৰণৰ কোড দেখা পাইছিলে, যেনেধৰণৰ ৰং দেখা পাইছিলে, সেই ৰঙো এতিয়া সলনি কৰা হ'ব, আৰু আৰ চি হ'ব এনেকুৱা ধৰণৰ। আৰু ইয়াত কি কি সলনি কৰা হ'ব আৰু আপোনাক এটা পেজ মই দেখুৱাই দিছোঁ। এইটো হৈছে ইণ্ডিয়া টিভিৰ এটা পেজ, আৰু এই পেজ যদি আপুনি চাব বিচাৰিছে ইয়াত কি কি সলনি কৰা হ'ব তেনেহ'লে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই লিংকটো দিছোঁ। আৰু ইয়াত নতুন এটা কোড কৰা হ'ব, সংযোগ কৰা হ'ব। কি কোডটো সংযোগ কৰা হ'ব এতিয়া মই দেখুৱাই দিছোঁ আৰু অলপ পঢ়ি দিছোঁ। দুয়োটা সলনি কৰা হ'ব, দুয়োটা সলনি কৰাৰ সময়ত আপোনাৰ কি কি বাধ্যতামূলক কি কি কৰিব লাগিব অনলাইনত আপুনি এতিয়া শুনা পাব। ইয়াত চাওক লিখা আছে সবচে পেহেলে বাট ট্ৰান্স, ইয়াত লিখা আছে প্ৰথমে চাওক ট্ৰান্সফাৰিং ছিষ্টেম কে ছিষ্টেম কো কৰে তো বদলানে ট্ৰেফিক নিয়মো কে সাথ 1 অক্টোবৰ 2019 সে আপকা ড্ৰাইভিং লাইচেঞ্চ, আপকা ড্ৰাইভিং লাইচেঞ্চ বনবানে কা নিয়ম বদল যায়গা। নয়ে নিয়ম কে তহত আপকো আপনা ড্ৰাইভিং লাইচেঞ্চ আপলোড কৰনা হোগা। তো ইয়াত চাগনি স্পষ্টকে লিখা আছে হালাকি ইসকে লিয়ে পুরি প্রক্রিয়া অনলাইন হোগি, সাথ মে গাড়ি কা রেজিস্ট্রেশন সার্টিফিকেট এট দ্যাট মিন্স আর সি কে সাথ ড্রাইভিং লাইসেন্স কানুনি রূপ সে জরুরি হে। নয় নিয়ম কে লাগু হোনে কে বাদ ড্রাইভিং লাইসেন্স লাইসেন্স ও রেজিস্ট্রেশন সার্টিফিকেট কা রূপ রং বদল যায়গা। নয় নিয়ম কে লাগু হোনে কে বাদ ড্রাইভিং লাইসেন্স ওর আর সি মাইক্রোচিপ কে আলাবা কই অর কোড দিয়ে যায়গা। মানে মাইক্রোচিপ, মাইক্রোচিপৰ মাইক্রোচিপ নোহোৱাকে আপোনাৰ মাইক্রোচিপৰ বাদে আপোনাৰ ইয়াত কোড দিয়া হ'ব। আৰু ইয়াত সাল সলনি কথা আপুনি নিশ্চয় গম পাইছে, কাৰণ মই হিন্দীত কৈছোঁ, ইয়াত হিন্দীতে লিখা আছে সেইকাৰণে। ইয়াত ড্ৰাইভিং লাইচেঞ্চ আৰু আৰ চি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট এতিয়া যদি আপুনি কৰিব বিচাৰে, মানে চৰকাৰী নিয়মমতে এইটো এটা অনলাইনৰ জৰিয়তে, অনলাইনৰ জৰিয়তে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। ইয়াত সাল সলনি কৰা হ'ব, কেনেকৈ সাল সলনি কৰা হয় ইয়াৰ বিষয়ে আপুনি জানিব পাৰিব।